খালে খালো কিহত আনিলে কিহত বনালে মাটিত বনালো সরকারে গালি গ্যাসৰ দাম কমাইছে এটা সিলিন্ডাৰ দাম 400 টকাকে কমাই দিছে না বলে কি হ'ব খৰি দিব না তেতে খৰিও নাই আজি কিনিব লাগিব তেতে খৰিও কিনিব লাগিব সরকারে দিয়া গ্যাসে কো পোৱা নাই নাই গৈছিলো পোৱা নাই বাবু হিন্দু মানুহ গেছৰ দাম কমিল কিন্তু উপকৃত হোৱা নাই জনতা ৰান্ধিছে কিহত ঘৰত গেছ আছেনে উজ্বলা যোজনা তাৰ দিনত বিনামূলীয়াকৈ গেছৰ সংযোগ দিয়ে আপোনালোকে পোৱা নাই আপোনালোকে মানে খৰিতে ৰান্ধে খৰিও কিনি ল'বলগীয়া হয় খৰি কিনি ল'বলগীয়া হয় খৰিৰ দাম কিমান খৰিৰ দাম আপোনাৰ 10 টকা ল'লে 1000 ভাত নাযায় আৰু প্ৰতিটো ঘৰুৱা ৰন্ধন গেছৰ মূল্য হ্ৰাস পালে 200 টকাকৈ উজ্বলা আঁচনিৰ হিতাধিকাৰীৰ বাবে প্ৰতিটো চিলিণ্ডাৰত হ্ৰাস পাইছে 400 টকাকৈ লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত নিঃসন্দেহে মোদী চৰকাৰৰ এয়া বৃহৎ চমক কিন্তু এই চমকে প্ৰভাৱিত কৰিব পাৰিছেনে সাধাৰণ জনতাক গেছৰ দাম কমিলেও সুখী নহয় লক্ষীমাই কাৰণ লক্ষীমাইৰ ঘৰত আজিও ৰন্ধন গেছৰ সুবিধা নাই বাইদেউ ভাত বনালে ভাত বনালে কিহত বনালে ভাত জুইত জুইত বনালে আপোনাৰ নামটো কি মোৰ নাম লক্ষীমাই দাস লক্ষীমাই দাস চৰকাৰৰ এখন আঁচনি আছে উজ্বলা যোজনা তাৰ দিনত বিনামূলীয়াকৈ গেছৰ সংযোগ দিয়ে আমাক নাই দিয়া আপোনালোকে পোৱা নাই আপোনালোকে মানে খৰিতে ৰান্ধে খৰিতে ৰান্ধো খৰিও কিনি ল'বলগীয়া হয় খৰি কিনি ল'বলগীয়া হয় খৰিৰ দাম কিমান খৰিৰ দাম আপোনাৰ 10 টকা ল'লে 1000 ভাত নাযায় আৰু 10 টকাত 1000 ভাত নাযায় আচ্ছা গেছৰ দাম বাঢ়িছে বুলি বিয়াত এটা বিতৰ্ক চলি আছিল গেছৰ দাম 400 টকাৰ পৰা গৈ 1200 টকা হৈছিলগৈ এতিয়া 400 টকা কমাইছে গেছৰ দাম ঘৰুৱা চিলিণ্ডাৰৰ দাম কিন্তু চৰকাৰে গেছৰ দাম কমাই জনতাক সকাহ দিছে বুলি কৈছে আজিৰ দিনটোত কিন্তু আপোনাৰতো একো লাভ হোৱা নাই তাৰ পৰা কাৰণ আপোনাৰ গেছ নাই মোৰ গেছ নাই মই আচ্ছা চৰকাৰী গেছৰ কাৰণে আপুনি আবেদন কৰিছিলনে কৰিছিলোঁ নাহিলে প্ৰতিটো চিলিণ্ডাৰত হ্ৰাস 200 টকা অথচ সুখী নহয় জনতা আজিও মাটিৰ চৌকাত ৰান্ধি খাইছে অনেকে প্ৰধানমন্ত্ৰীৰ আঁচনিয়ে ঢুকি পোৱা নাই সৰ্বসাধাৰণ মহিলাক প্ৰতিগৰাকী মহিলাৰ পাকঘৰে তেওঁলোকে গেছৰ যোগান ধৰিছে কিন্তু আমি এতিয়া বৰ্তমান এটা পাকঘৰতে আছোঁ এগৰাকী মহিলাৰ পাকঘৰত আৰু পাকঘৰটো মই চাৰিওফালে দেখাইছোঁ ইয়াত কোনো গেছ নাই কোনো চিলিণ্ডাৰ নাই ইয়াতে এয়া চৌকা মাটিৰ চৌকা এয়া খৰি খৰি দিয়া জুই জ্বলি আছে চৰকাৰৰ সফলতাৰ জয়গানৰ বিপৰীতে যিখন সাধাৰণ জনতাৰ যিটো বাস্তৱ ছবি যি দুৰ্দশা এয়া তাৰ এটা উৎকৃষ্ট প্ৰমাণ চৰকাৰী গেছৰ সংযোগ লাভ কৰা নাই লেচন গান নাই দেখি না কৰা পৰিয়ালৰ পাকঘৰ বাইদেউ আছে বাইদেউ হওক বাইদেউ নিজৰ পাকঘৰ দেখাই দিব ইয়াতে কি ইয়াতে খৰি দি আনে এইটো খৰি দি আনে আৰু ইয়াতে ভাত বনায় বৰষুণ পৰিলে আনি একে বনাই খাওঁ বৰষুণ পৰিলে ইয়াত বনায় গেছ নাই সম্পূৰ্ণ খৰি দিয়ে পাকঘৰটো চলাবলগীয়া হৈছে মানুহটো ইনকাম নাই লোকৰ গাড়ী এখন চলাই চলি মেলি থাকোঁ সেনেকৈয়ে থাকোঁ আমি এতিয়া চৰকাৰ ঘৰো এতিয়ালৈকে আমাৰ ফটো মাৰিব লাগে নহয় ফটো নামাৰিলে লেট্ৰিনো নাই আমাৰ চৰকাৰী লেট্ৰিন পোৱা নাই ঘৰ পোৱা নাই গেছ পোৱা নাই আৰু মূল্যবৃদ্ধিৰ একোৱে নাই আমাৰ মূল্যবৃদ্ধিৰ প্ৰভাৱ কেনেকুৱা পৰিছে এতিয়া চলি আছো এনেকৈ মানে গেছটো আহিব বুলি আপোনাক কৈছে আৰু আপুনি বাট চাই ৰৈছে 2000 কে লাগিব বুলি কৈছে পইচা ৰেচন কাৰ্ডখন লাগিব
হাসান গান নহলে গ্যাস নিদিয়ে আইতা নামটো কি কলে শ্রীমতী বিসিকতা দেবী আপোনালোকে রন্ধা বহা কিহত করে আমি জুইতে করো জুইতে করো জুইতে করো মানে আপোনালোকৰ কোনো গ্যাস নাই গ্যাস নাই না সরকার এখন আসনি আছে ভারত সরকারৰ তাৰ দ্বাৰা বিনামূল্যে গ্যাস আপোনাৰ গ্যাসৰ সংযোগ দিয়ে আৰু সরকারৰ মতে এতিয়া সকলোৰে ঘৰত সকলোৰে পাকঘৰ গেছৰ সংযোগ হৈছে হয় প্ৰতিগৰাকী মহিলাৰ পাকঘৰত গেছৰ সংযোগ হৈছে তেওঁলোকে খৰি টানিব নালাগে এইটো চৰকাৰে কয় কিন্তু বাস্তৱত আপোনালোকে পোৱা নাই নাই পোৱা আমি আপোনালোকে আবেদন কৰিছিলে নেকি আবেদন মই নাই কৰা কাৰণ আমাৰ আমি দুটা বুঢ়া বুঢ়ী মানুহ থাকোঁ আই ইনকম নাই আমাৰ নোহোৱা কাৰণে এতিয়া ধৰক গেছটো কোনোবা মানুহে কোৱা শুনিছোঁ 1600 লাগে বোলে গেছ এপ্লাই কৰিলে সেইটো কাৰণে পইচা পা নাই কি আমাৰ বুঢ়াই কৈছে নালাগে গেছ ল'ব সেইকাৰণে আমি এতিয়া খৰিতে আমি কাম বন কৰি খাই থাকোঁ 1600 টকা লাগে বুলি কোৱাত মই এপ্লাই নকৰিলোঁ কাৰণ আমাৰ আই ইনকম নাই যে আপোনালোকে এইটো পাকঘৰতে ৰান্ধে ইয়াতে গেছ নাই খৰিত ৰান্ধে এইফালে খৰিত ৰান্ধে খৰি আপোনালোকে ক'ৰ পৰা যোগাৰ কৰে ইমান জোপা জোপা আনো আৰু কিনিও আনো আমি আপোনালোকে সুবিধা পোৱা নাই নেকি আজিলৈকে পোৱা নাই ইমান খৰি ক'ৰ পৰা যোগাৰ কৰে কিনি আনো খৰিবিলাক খৰি কিনি আনে বিচাৰিছিলো ক'ত বিচাৰিছিলে দিয়া নাই চৰকাৰে উচাইছিলো দিয়া নাই এই কাহিনী চকুৰবাৰ লক্ষীমাই অথবা মনোবাইৰ একে কাহিনী সাবিত্ৰী হতৰো এয়া সাবিত্ৰীৰ ঘৰ আচ্ছা ৰান্ধিছে কি হত খৰিত ঘৰত গেছ আছেনে নাই আমি চাব পাৰিম নেকি আপোনাৰ পাকঘৰটো চাব পাৰিম আহক দেখাই দিব আপোনাৰ পাকঘৰটো আপুনি ক'ত ৰান্ধে বাইদেউ বহক বহকচোন আপুনি আপুনি বহক ইয়াত এয়া এইটো সাবিত্ৰী বাইদেউৰ পাকঘৰ ইয়াতে সাবিত্ৰী বাইদেউ ৰান্ধে চৰকাৰে এতিয়া গেছৰ দাম কমাইছে ঘৰুৱা চিলিণ্ডাৰৰ মূল্য 400 টকালৈকে হ্ৰাস কৰিছে কিন্তু তাৰ পৰা সাবিত্ৰী বাইদেউ উপকৃত হোৱা নাই কাৰণ সাবিত্ৰী বাইদেউৰ ঘৰত গেছ নাই বাইদেউ আপুনি সদায় কি খৰিতে ৰান্ধে চৰকাৰে বিনামূলীয়াকৈ গেছৰ সংযোগ দিয়ে মানুহৰ ঘৰত উজ্বলা যোজনা বুলি এখন আঁচনি আছে সেই আঁচনিৰ পৰা বিনামূলীয়াকৈ মানুহক গেছৰ সংযোগ দি আহিছে কিন্তু আপুনি পোৱা নাই আপুনি সেইটো কাৰণে খৰিতে আনিবলগীয়া হয় খৰি ক'ৰ পৰা যোগাৰ কৰে খৰি বিচাৰি নাই হাবিৰ পৰা প্ৰধানমন্ত্ৰীৰ আঁচনিয়ে চুব পৰা নাই সৰ্বসাধাৰণ পৰিয়ালক সাধাৰণ পৰিয়ালৰ পাকঘৰত সংযোগ ঘটা নাই বিনামূলীয়া ৰন্ধন গেছৰ তাৰ বিপৰীতে উজ্বলা আঁচনিৰ হিতাধিকাৰীৰ বাবে প্ৰতিটো চিলিণ্ডাৰত হ্ৰাস পালে 400 টকাকৈ কিন্তু চৰকাৰী এই সিদ্ধান্তটো সুখী হোৱা নাই সৰ্বসাধাৰণ জনতা কাৰণ ৰন্ধন গেছৰ ৰাজসাহাৰ্যৰ ক্ষেত্ৰত ইতিমধ্যে বঞ্চিত হৈছে সাধাৰণ ৰাইজ ৰাইজৰ এই আক্ষেপ এতিয়াও তেওঁলোকৰ বাবে ব্যয়বহুল হৈ ৰৈছে ৰন্ধন গেছ নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট